মুঠিলিহেমে হোৱা নাই বিজেপি এটা হেৰি এক নাইকত্ববাদী পাৰ্টি তাত ডেম'ক্ৰেছি বুলি একো নাই তেওঁলোকে ওৱানমেন ডেচিশ্যন বাকী ইম্প'জ কৰি দিয়ে কৰ্মকৰ্তাসকলৰ ওপৰত হুকুম দি দিয়ে এইটো কৰিছোঁ কৰ কিন্তু কংগ্ৰেছ দল সম্পূৰ্ণ গণতান্ত্ৰিক দল ভাৰতীয় সংবিধানৰ ওপৰত প্ৰতিষ্ঠিত এটা গণতান্ত্ৰিক দল আটাইতকৈ পুৰণা ৰাজনৈতিক দল গতিকে গণতান্ত্ৰিকভাৱে সকলোৰে মতামত লৈ এটা যিমানখিনি সম্ভৱ কনচেনচাছ হৈ পেলাই আমাৰ প্ৰাৰ্থী বাছনি প্ৰক্ৰিয়া চলে আৰু চলি আছে এতিয়ালৈকে ইলেকশ্যনেই নডিফাই হোৱা নাই প্ৰচাৰ চলি আছে আমাৰ দলীয় কাম কাজবিলাক চলি আছে দলীয় কৰ্মকৰ্তাসকলে নেতাসকলে যাৰ যি সমষ্টি আছে সমষ্টিভিত্তিক কাম চলি আছে আমাৰ ষ্টেট লিডাৰশ্বিপে গোটেই অসমখন তেওঁলোকে ধুনীয়াকৈ পৰিচালনা কৰি আছে গতিকে কোনো ধৰণৰ পলম হোৱা নাই ক'ৰ্ণে কৈছে ভাল কেণ্ডিডেট আৰু এশতকৈ বেছিয়ে কেণ্ডিডেটে হেৰি এছপাইৰেণ্টে এপ্লাই কৰিছে কেণ্ডিডেট নাই মানে এনেই মানে এক লাখ টকা দি পেলাই দৰখাস্ত কৰিছে নেকি যদি কেণ্ডিডেটেই নাই এশতকৈ বেছি দেখোন কংগ্ৰেছৰ হেৰি এপ্লিকেণ্ট কেণ্ডিডেট নাই ক'ত বিজেপিৰেহে কেণ্ডিডেট নাই তেওঁলোকৰ চৰকাৰত আছে ঠিকেই এতিয়া দিছে ওৱান মান ডেচিশ্যন যাক য'ত দিছে তাত বুলি বাধ্য তেওঁলোকে কিন্তু আমাৰ হৈছে এটা গণতান্ত্ৰিক দল গণতান্ত্ৰিকভাৱে সকলোৰে মতামত লৈ মতামত সাপেক্ষে প্ৰাৰ্থী বাছনি প্ৰক্ৰিয়া চলি আছে আৰু নিশ্চিতভাৱে সময়মতে এইবিলাক ঘোষণা কৰিব এইটোতো আৰু বিজেপিয়ে ক'ব পাৰিব কাক কিয় টিকট দিছে কাক কিয় কাটিছে কিন্তু এইটো ঠিক সেইটো পাৰ্টি হৈছে সম্পূৰ্ণভাৱে এক নায়কত্ববাদী পাৰ্টী সেইটো কেন্দ্ৰতেই হওক বা হেৰি ৰাজ্যতেই হওক বেলেগৰ কোনো কথা নচলে তাত কিন্তু কংগ্ৰেছ দল সম্পূৰ্ণ গণতান্ত্ৰিক সকলক ইলেকশ্যন নটিফাই ক'ত হৈছে ইলেকশ্যনজন ন'টিফিকেশ্যন কৰিছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই ইলেকশ্যনজন নটিফিকাই কৰিছে অফিচিয়েল কিবা নটিফিকেশ্যন হৈছে নেকি এতিয়ালৈকেতো অফিচিয়েল নটিফিকেশ্যন হোৱাই নাই গতিকে অফিচিয়েল নটিফিকেশ্যন নোহোৱাকৈ আমি কেণ্ডিডেট কিয় ডিক্লেয়াৰ কৰিম চবৰে নিজৰ নিজৰ কৌশল আছে নহয় নতুন কৌশল নাই কয় বিজেপি সৌ সিদিনা ৰাজনৈতিক দল হা তেওঁলোকে লোৱা কৌশল আমি কিয় ফল' কৰিম আমি এশ ত্রিশ বছর পুরনি রাজনৈতিক দল কিমান ইলেকশন জিকিছ আমি কেতেবা হারিছি নো ডাউট কিন্তু আটাইতক বেশি সময় তো আমি শাসন করছি না রাজ্য আমি শাসন গতিকে বেলেগৰ পৰা কোনো কৌশল লগা নাই আমার বেলেগে আমার কৌশল আছে আমার এই কৌশলেরে আমি বহুতবার ইলেকশন জিকি আছি রাজ্য শাসন কৰিছোঁ কেন্দ্র শাসন কৰিছোঁ গতিকে আমার কৌশল সম্পূর্ণ শুদ্ধ নির্ভুল কৌশল যদি গগৈ নিশ্চিতভাবে জিকি সাংবাদিক বন্ধু সকলের হে কথা যে কংগ্রেস সাজু হওয়া নাই আমি কংগ্রেস সম্পূর্ণরূপে সাজু যুদ্ধর কারণে আমি সাজু কেবল হুশ্যাল বজালে রয়ে আছো সকল যোদ্ধা আছে কমান্ডার আছে ক্যাপ্টেন আছে লেফটেন্ট আছে সব আছে কেন্দ্র আমার কেন্দ্রের লগে মারার যুদ্ধক্ষেত্র নামি ফুল সবাই ইতিমধ্যে যুদ্ধক্ষেত্র যুদ্ধ চলিয়ে আছে আর মূল যুদ্ধ তো জনসাধারণে আমি কংগ্ৰেছ দলে ৰাইজক ৰাস্তা দেখুৱাইছোঁ পথ দেখুৱাইছোঁ আমি দেখুৱাইছোঁ যে এটা হৈছে সংবিধান নামানা গ্ৰুপ বিজেপি তেওঁলোকৰ সহযোগী আমি হৈছে সংবিধান মানা গ্ৰুপ কংগ্ৰেছ বা ইণ্ডিয়া এলায়েঞ্চ আমি ধৰ্ম নিৰপেক্ষ তেওঁলোকে সাম্প্ৰদায়িক হাৰ ক' ধাৰ আমি জিকিছোঁ জিকা কথাটো কিয় নহয় আমি জিকি আছোঁ আৰু তেওঁলোকে কেইটাত জিকিছে আমি কিমান দিন জিকি আহিছোঁ তেওঁলোকে কেইবাৰ জিকিছে বিজেপিয়ে কেইবাৰ জিকিছে আৰু আমি কিমানবাৰ জিকিছোঁ ফিফটি টুৰ প্ৰথম নিৰ্বাচনৰ পৰা এতিয়ালৈকে কিমান বাৰ নিৰ্বাচন হৈছে আমি কিমান বাৰ জিকিছোঁ তেওঁলোকে কিমান বাৰ জিকিছে সেইটো চব ন ট'টেল হিচাপটো চব গতিকে জিকাৰ ৰেট আমাতকৈ তেওঁলোকে ভাল নহয়তো আৰু কিমান পাৰ্চেণ্ট ভোট বেছি পাইছে আমাতকৈ যোৱা কেইটামান ষ্টেটত যিকেইটা নিৰ্বাচন আছিল ট'টেল ভোট দেখোন তেওঁলোকতকৈ আমি বেছি পাইছোঁ ন ডাউট ভোটৰ বিভাজনত তেওঁলোকে চৰকাৰ গঠন কৰিছে কেইবাটা ৰাজ্যত কিন্তু টেল ভোট যদি পুল ভোটৰ আমিত ভোটৰ অংক আমাৰ বেছি এই বিষয়ে মই জ্ঞাত নহয় ৰকিবুল হুছেইন ৰকিবুল হুছেইন হওক তেওঁ হেৰি হাই কমাণ্ডে ৰকিবুল হুছেইনকে দিয়ক যাকেই দিয়ক কংগ্ৰেছ দলৰ কৰ্মকৰ্তাসকল নেতাসকল ভোটাৰসকল সকলোৱে সম্পূৰ্ণৰূপে সাজু কংগ্ৰেছৰ কেণ্ডিডেট যিজনেই আহিব বিপুল ভোটৰ ব্যৱধানত ধুবুৰী লোকসভাত কংগ্ৰেছ কেণ্ডিডেট জিকিব সি লাগে ৰকিবলৈ হওক আব্দুল খালেক ডাঙৰীয়াই হওক ৱাজেদ আলী চৌধুৰী ডাঙৰীয়াই হওক আব্দুল হামিদ ডাঙৰীয়াই হওক নুৰ শফিকুল ৱাজেদ ডাঙৰীয়াই হওক অমৃত বাদশাই হওক ডক্টৰ মতিয়ুৰ মণ্ডলেই হওক লোকেল চালনীৰ কথাটো কেতিয়াও নাছিল এইটো আছে থাকে মানুহৰ যেতিয়া হেৰি পৰ্যবেক্ষকেই হওক বা আমি যেতিয়া কেণ্ডিডেট চিলেকশ্যন কৰোঁ আমি কিছুমান কথা চিন্তা কৰোঁ যে মানুহৰ আৱেগ কি মানুহৰ ভা ভাষাগত আৱেগ থাকে স্থানীয় দূৰৰ এই আৱেগবিলাক থাকে ধৰ্মীয় আৱেগ থাকে গতিকে আমি যিহেতু এই জনগোষ্ঠীয় যিটো আৱেগ এই আৱেগটো আমি নুই কৰিব নোৱাৰোঁ এই থাকে কিন্তু দলীয় চিন্তাটো থাকিব লাগিব দলীয় আদৰ্শও থাকিব লাগিব যিহেতু এইটো কোনো নিৰ্দলীয় ইলেকশ্যন নহয় দলীয় নিৰ্বাচন দল ভিত্তিক গতিকে কংগ্ৰেছ দলৰ প্ৰতি ধুৰি লোকসভা অঞ্চলৰ সাতাইছ লাখ প্ৰায় প্ৰায় সাতাইছ লাখ ভোটাৰ আছে সাতাইছ লাখত প্ৰায় হেৰি চৌব্বিছ লাখমান আছে ধৰ্মীয় সংখ্যালঘু এই ইয়াৰ গৰিষ্ঠ সংখ্যক মানুহ কংগ্ৰেছৰ পক্ষত কিছু ভোট ইউ ডি এফৰ পক্ষত আছে কিছু এ জি পি বি জি পিৰ আছে এইটো একেবাৰে নগণ্য গতিকে কংগ্ৰেছৰ সপক্ষে থকা কেণ্ডিডেটজনে বিপুল ভোটৰ ব্যৱধান নিশ্চিতভাৱে ধুবুৰী লোকসভাত জিকিব আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত